বান আঁতৰিল কিন্তু এতিয়াও দুৰ্দশা আঁতৰা নাই বান আক্ৰান্তৰ। নলবাৰীত বুঢ়াদিয়া নদীৰ বাঢ়নি পানীয়ে তিহু মহকুমাৰ দক্ষিণ ফচকুচিত মথাউৰি ছিগি বিস্তীৰ্ণ অঞ্চল প্লাবিত কৰিছিল। বহুকেইটা পৰিয়ালে আশ্ৰয় লৈছিল আশ্ৰয় শিবিৰত। এতিয়া বানাক্ৰান্তৰ আশ্ৰয় শিবিৰত দেখা গৈছে খাদ্য সংকট। কেইবাদিন ধৰি বানত ককবকাই থকা ফচকুচিৰ বানাক্ৰান্তৰ আশ্ৰয় শিবিৰত প্ৰশাসন তথা স্থানীয় বিধায়কে কোনোধৰণৰ খাদ্য সামগ্ৰী যোগান নধৰাত শিবিৰটোত খাদ্য সংকটে দেখা দিছে। নিজৰ আপোন ঘৰখন এৰি শিবিৰত আশ্ৰয় লোৱা পৰিয়ালকেইটাত আছে শিক্ষাৰ্থী আৰু ৰোগীও। মঙলবাৰৰ পৰা হ'বলগীয়া পৰীক্ষাত অৱতীৰ্ণ হ'ব হাইস্কুলীয়া শিক্ষাৰ্থী। বানপানীয়ে পাঠ্যপুথি বহি উটাই নিয়াৰ ফলত অধ্যয়ন কৰিব পৰা নাই ছাত্ৰ ছাত্ৰীয়ে। আশ্ৰয় শিবিৰত বিদ্যুৎ যোগান নথকাৰ বাবেও অসুবিধাত পৰিছে শিক্ষাৰ্থী। কৃষি প্ৰধান অঞ্চলটোৰ বানাক্ৰান্ত পৰিয়ালকেইটাৰ কঠীয়াৰ লগতে পশুধনৰো বিস্তৰ ক্ষতিসাধন হৈছে। ৰাতিপুৱা খাইছোঁ আৰু ৰাতি খাম, তেওঁলোকক আমাৰ দিন হাজিৰা কৰোঁ, ক'ত কি কৰিম আৰু? আজি ইমান ঘূৰি আছোঁ, কোনো খবৰ লোৱা নাই। বিদ্যুৎটো নাই, বিদ্যুৎ নাই, আজি তাৰমানে কুটাপুটি পুতি ধৰিছে, কেতিয়া হিচাপ নাই আৰু। জনপ্ৰতিনিধি কোনো অহা নাই, কোনোৱে অহা নাই। কিমানটা পৰিয়াল আছে ইয়াত? এতিয়া আমি চাৰি তিনিটা পৰিয়াল আছোঁ আৰু তাত আছে চাৰিটা পৰিয়াল। আজিলৈকে এই পাঁচটা দিনৰ ভিতৰত একো নাই, একো পোৱা নাই, একো পোৱাই নেকি?